if I lay down and I play dead and I stay dead, maybe you'll get sick of being the monster out of my head, under my bed. Think you're something out of my nightmares, standing right there. But if I lay down and I play dead and I stay dead, then will you get bored of killing me? Silhouettes of you are like a taunt. Never really know just what you want. With you I don't ever feel calm. I can feel the sweat inside my palms. Play with me like cats and a string. You don't understand the pain it brings. You don't ever wanna give me wings. You don't ever wanna set me free. You know I'm addicted to you, and it's twisted you've been gifted with the evil voodoo. Got me coming back for more even when I've been Oppo K10 5G মোবাইল আজি লঞ্চ হ'বলৈ গৈছে 15 জুন আপোনালোকে ফ্লিপকাৰ্টৰ দ্বাৰা এই মোবাইল ল'ব পাৰিব অতি কম খৰচত 5G মোবাইল পাবলৈ আপুনি সক্ষম হ'ব এই দেখা পাইছে 8GB আপোনাৰ RAM আৰু 128GB আপোনাৰ ষ্টৰেজ সহ এই Oppo জি কেমেৰা পাৱাৰ জি মোবাইল ফোন আপোনালোকৰ মাজত উপলব্ধ হ'ব আজি ৰাতি 12 বজাৰ পৰা হে সকলোৱে ক্ৰয় কৰিবলৈ সাজু হওক অতি কম মূল্যতে এই মোবাইল ফোনটো দিছে স্ক্ৰীন থাকিব আপোনাৰ 6.56 ইঞ্চৰ হ'ব এই আপুনি যি মোবাইলটো ল'বলৈ যাব কেমেৰা আপুনি নাইট ফটো ভিডিও প্ৰটেক্ট এক্সপাৰ্ট এক্সট্ৰা এইচডি পেনোরামা টাইম স্লো মনিটাইজেশন টেক্সট স্ক্যানার গুগল লেন্স স্ট্রিক ইত্যাদি বহুত ধৰণৰ আপুনি এই কেমেৰাৰ দ্বাৰা সুবিধা পাব ইয়াতে আপুনি যি ৰিয়াৰ কেমেৰা 1080 পিক আপুনি পাব যি আপোনাৰ 1080 আমাৰ HD কোৱালিটিৰ যেটো 1080 হেতু পাবলৈ সক্ষম হ'ব অতিকৈ জৰুৰী যেটো আপোনাৰ সুবিধা হয় হেতু হল আপোনাৰ বেটাৰী ক্ষেত্ৰত আমাৰ বহু ফোনৰে বহুত কম থাকে আপুনি প্ৰথমে চাব লাগিব মোবাইলটো কিনাৰ আগত প্ৰথমে বেটাৰী কাৰণ আপুনি বেছিকৈ ব্যৱহাৰ কৰিব দ্বিতীয়তে আপোনাৰ RAM যেটো দ্বাৰা আপোনাৰ পৰিচালিত হৈ থাকিব মোবাইলটো তৃতীয়টো হল আপোনাৰ যি চাৰ্জিং কেপাসিটি কিমান কম সময়ত হ'ব সেই বস্তুটো চাব লাগিব সেয়ে এই যেটো আপোনাৰ Oppo K10 মোবাইল হয় এই মোবাইলটোত আপোনাৰ 5000 mAh যি সুবিধা এয়া থাকিব Oppo কোম্পানী এটা আকৰ্ষণীয় যি মূল্যত আপোনাক এই দিবলৈ গৈছে 6.56 ইঞ্চ দেখা পাইছে এয়া Oppo যি আপোনাৰ K10 মোবাইল বজাৰত মুকলি হ'ব আজি 12 বজাৰ পৰা হেহে আপোনালোকে ক্ৰয় কৰিবলৈ সাজু হওক এটা কম মূল্যত যি আপোনাৰ 17499 ত উপলব্ধ হ'ব ডুৱেল সিম 5G 4G 2G সকলো উপলব্ধ হৈ Oppo K10 5G মোবাইলত এটো লোৱা সময়ত সদায় আপুনি চাব কেমেৰা কোৱালিটি কেনেকুৱা মেইনলি ইয়াৰ কেমেৰা কোৱালিটি বহুত সুন্দৰ হয় আমি ইয়াৰ ফটোগ্ৰাফ দিছো এইখন চক আপোনালোকে কেমেৰা কোৱালিটি যি Oppo K10 আপোনাৰ মোবাইলৰ এখিনি ফটো সংগ্ৰহ কৰা হৈছিল মোবাইলৰ দ্বাৰাই এখিনি চক এখিনি মান সুন্দৰ ফটো আপোনালোকে দেখা পাইছে আপোনালোকে লাইভ ফটো এখিনি যিখিনি Oppo K10 মোবাইলৰ এখিনি ফটো চক কিমান ধুনিয়াকে আপোনাৰ ফটো শুট কৰা হৈছিল এখিনি খুব সুন্দৰ ফোকাস হয়